নমস্কাৰ বন্ধুসকল, মই ৰাজ আৰু আপোনালোকে চাই আছে বিফৰ গান চেনেল। যদি আপুনি আমাৰ চেনেল নতুন হৈ থাকে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। হেল্ল' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টোত আমাৰ কুৱেশ্যনটো হৈছে, ছাপ'জ ইউ আৰ টিচিং ইন এ ট্ৰাইবেল ডমিনেটেড স্কুল, ইউ ডু নট ন' দ্য মাদাৰ টাং অফ দিছ চিলড্ৰেন, হাউ কেন ইউ অৰ্গেনাইজ এক্টিভিটিজ ডেট চিলড্ৰেন উইল লাৰ্ণ। ধৰা হ'ল যে আপুনি এটা ট্ৰাইবেল স্কুলত পঢ়াই আছে আৰু আপুনি এই ল'ৰা ছোৱালীৰ যোনটো মাদাৰ টাং, মাদাৰ লেংগুৱেজ হয়, এইটো আপুনি নাজানে। তেনেহ'লে আপুনি ষ্টুডেণ্টৰ লগত কেনেকৈ মিলিব বা কেনেকৈ ষ্টুডেণ্টসকলক শিকাব, এইটোৰ বিষয়ে আমি আজি আলোচনা কৰিম। চ' এইটো 20 মাৰ্কৰে উত্তৰ হ'ব, মিনিমাম 1000 ৱৰ্ড ইয়াতে লিখিব লাগিব। চ' ইয়াৰ এনচাৰটো আমি ইয়াতে লিখি দিছোঁ আৰু এতিয়া আমি এই এনচাৰটোৰ বিষয়ে আলোচনা কৰিম। একদম ফাৰ্ষ্টৰ পৰা, এট্ৰিবিউট ইজ এ গ্ৰুপ অফ ডিষ্টিংক্ট পিপলৰ পৰা একদম পইণ্টছ আপোনালোকে লিখি থাকিব, মই দেখাই দি আছোঁ। তাৰপিছতে আপোনালোকে একদম ফুল ষ্টপ, চিলড্ৰেন উইল লাৰ্ণ লিখাৰ পিছত নেক্সট পেজত লাৰ্ণিং কালচাৰেল নলেজ ফৰ দ্য কমিউনিটি, ফাৰ্ষ্ট উইল লাৰ্ণ দ্য নলেজ অফ দ্য চাইল্ড কমিউনিটি। ইয়াৰ পৰা একদম লাষ্ট ফুল ষ্টপ যোনটো আছে, একদম ব্ৰিং ছেল্ফ কনফিডেন্স ইন হিম অৰ হাৰ, একদম ইয়াৰ পৰা লিখাৰ পিছতে, তাৰপিছত আকৌ ইয়াতে ইণ্টিগ্ৰেটিং লোকেল নলেজ ইন লাৰ্ণিং টিচিং প্ৰচেছ, ইয়াৰ পৰা একদম ডাইৰেক্ট ছেকেণ্ড পেৰাগ্ৰাফৰ একদম এণ্ডলৈকে অন দেয়াৰ কালচাৰেল ইলিমেণ্টছ, এইটো লিখাৰ পিছত ইউজিং ফল্ক মেটেৰিয়েলছ ইন ক্লাছৰুম লাৰ্ণিং, একদম থাৰ্ড পেৰাগ্ৰাফৰ একদম লাষ্টলৈকে কমিউনিটি টু টক উইথ ডেম ইন দেয়াৰ লেংগুৱেজ লিখাৰ পিছত আকৌ নেক্সট এডাপ্টিং টেক্সট বুক উইথ ছ'চিয়েল কালচাৰেল নলেজ, একদম কি থাৰ্ড পেৰাগ্ৰাফৰ লাষ্টলৈকে এ কমিউনিটি মেম্বাৰ কেন বি ইনভল্ভ টু ৰিচ ষ্টুডেণ্ট লোকেল আৰ্ট এণ্ড ক্ৰাফ্ট ছংছ অৰ মিউজিক ফেভেলছ এণ্ড ষ্ট'ৰিজ এণ্ড আদাৰ গুড প্ৰেক্টিচেছ অফ দ্য কমিউনিটি, একদম ইয়াৰ একদম লাষ্টলৈকে কমিউনিটিলৈকে লিখিলে একদম 20 মাৰ্কৰ এনচাৰটো একদম হৈ যাব। চ' আপোনালোকৰ তাত যদি এনেকুৱা ধৰণৰ কিবা কুৱেশ্যন থাকে তেনেহ'লে প্লিজ আমাক কমেণ্টত লিখি জনাব আৰু লগতে পেপাৰ কোডটো লিখি দিব। পেপাৰ কোডটো দিলে আমাৰ কুৱেশ্যন এনচাৰটো দিয়াত অলপ সুবিধা হয়। চ' পৰৱৰ্তী সময়ত আৰু এনেধৰণৰ কিছু হেল্প কৰাৰ চেষ্টা কৰিম আপোনালোকক। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু আপোনাৰ বন্ধুসকল যিসকলে কৃষ্ণকান্তৰ আণ্ডাৰত ডিএলএড কৰি আছে তেওঁলোকৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব। চ' পৰৱৰ্তী সময়ত লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছোঁ। ধন্যবাদ।